नमस्कार मैं श्री नारायण दले ए मेजेस्टिक जार्नी अफ सी एस एम आई सकुके स्वागत जानसो कर्मदक्षतार ऊपर निजर इच्छा शक्ति प्रयोग करक्ति सफल है और एने सफल व्यक्ति आम आमंत्रण कर आनीसूँ से मिस्टर बाबुल दले नमस्कार प्रथम अपना परिचय तो कब है मोर नाम बाबुल दले मोर घर जियाढल धेमाजी डिस्ट्रिक्ट सो मैं इतना बर्तमान धेमाजी ब्रांच एसिस्टेंट ब्रांच मेनेजार हिसाब से कर्मरत अच्छा ठीक है तो आम विशाल संस्था के तुम जत्रा आरम्भ विशाल संस्था मोर 2021 आगस्ट माहर एग्जेक्ट डेट तो मोर मन ना सो आगस्ट माहते मैं जॉइन कर बर्तमान तुम इतने काम करा और तुम्हार ये आम विशाल संस्था काम करवस्था तुम तक तुम केने अनुभव मानी धरक केनेभव है इतना कब सको मजे तो निगेटिव पजिटिव सब भल बो थे तार मजद जी कर्म तो करान तो यू कर्म करवस्था किसान के अनुभव आम प्रभाव है अनुभव तुम्हार केने माने जानाले भाल हब इतना मोर अनुभव कले सुख दुखर मजद पजिटिव नेगेटिव कथा तो कले अपने सो पजिटिव थाकिबो नेगेटिव थाकिबो सो तारे मजद किसुमान एनेका धरणर कंडिशन आहे सपोज मैं इतना कबले गले मोर जेतियाबा जॉइनिंग होइसिले मैं जॉइनिंग हुवार पासत एने मैं दुमामान खूब ভালকৈ কাম তো কৰি আছিলোঁ কন্টিনিউ হৈ গৈছিলে কিন্তু এতিয়াও কন্টিনিউ হৈ আছে কিন্তু দুমাহৰ পাছত মোৰ ঘৰৰ অলপ কন্ডিশন বেয়া কন্ডিশন এটা আহিছিলে সো এবিলাকৰ কাৰণে মোৰ অলপ কিন্তু এতিয়া সব এটা কৰ্ম কৰি থকা অৱস্থাত হেতুটো স্বাভাৱিক ন হয় কিছুমান আমাৰ এই সংস্থা ফালৰ পৰা কিছুমান মানে হেৰি দিয়া হৈছে হয় যিটো গাইডলাইন দিয়া হৈছে কেনেকুৱা কৰিলে কি কেনেকুৱা গ্ৰথ হয় নহয় জানো তাৰ মাজত নিজৰ পাৰ্সনেলি কিছুমান প্ৰবলেম থাকে আৰু প্ৰকৃত মানে এই হেণ্ডলিং কৰি আমি কৰ্ম কৰি যোৱাটো আমাৰ মূল লক্ষ্য আৰু উদ্দেশ্য বুলি ক'ব লাগিব নহয় জানো আচ্ছা ঠিক আছে তো আমাৰ এতিয়া যে জয় আপোনাৰ যিটো জয়নিং ডেটৰ পৰা এতিয়ালৈকে তোমাৰ যিটো আমি ফ্রি প্র্যাকটিক্যাল করো কিন্তু কিছুমান থিওরিক্যাল করো নহয় জানো তো অ্যাক্টিভিটিস কইবলে যাওতে তেনেকা কিছুমান স্মৃতি আছে নেকি যে কিছু ক্ষেত্রত মই খুব মানে অলপ নিজক মানে এটা স্মৃতি রই গৈছে ভাল বেয়া ফিল্ডতে হক বা যেনেকে নহক কর্ম কৰি থকা অবস্থা হয় তাকে এতিয়া স্মৃতি বুলি কলে মোর এনেকে বহুত আছে কিন্তু তারে ভিতৰত মোর মই তো অলপ আগতে কথাবিলাক কলোৱে মোৰ যিহেতু দুমাহ তিনি মাহৰ পাছত জইন কৰাৰ দুমাহ তিনি মাহৰ পাছত যিহেতু মোৰ এনেকুৱা এটা বেয়া কণ্ডিশ্যন আহিছিলে এটা ধুমুহা জাকৰ নিচিনা এইটো হয় আৰু এইটো কণ্ডিশ্যন খুবেই মোৰ কেতিয়াবা মনলৈ আহে এইটো মনত পৰিলে কেতিয়াবা মোৰ মনত দুখো লাগে আচলতে এইটো স্মৃতি বুলি ক'লে আপোনাৰ মই কলৈ ঘৰৰ যিটো কণ্ডিশ্যন আছিলে এইটো সময়ত মোৰ মাৰ খুব তাৰমানে চিৰিয়াছ কণ্ডিশ্যন আছিলে ইফালে আকৌ প্ৰমোশ্যনৰ টাৰ্গেট ইফালে প্ৰমোশ্যনৰ টাৰ্গেট বা প্ৰমোশ্যন ল'ব লাগে হয় দুইফালে যিটো প্ৰেছাৰাইজ তাৰ হৈ ল'ব সো প্ৰেছাৰটো বেছি আছিলে তেতিয়া সময়ত সেইটো কাৰণে এতিয়া স্মৃতি বুলি ক'লে এইটো স্মৃতিয়ে মোৰ বেছিকৈ মনলৈ আহে তাৰপিছত বেলেগ এনেকৈ ক'বলৈ গ'লেতো বহুত স্মৃতি আছে তেনেকৈ তো সেয়াই কিছু কিছু ক্ষেত্ৰত কেতিয়াবা আমাৰ ফিল্ড প্ৰেক্টিকেল কৰাৰ সময়ত আমাৰ ভাল বেয়া তেনেকুৱা মানুহবিলাকো আমি লগ পাওঁ আৰু কিছু ক্ষেত্ৰত আমাক এইটো দেখিবলৈ পোৱা যায় কিছুমানে আদৰ সন্মান কৰে কিছুমান দহজনৰ ভিতৰত এজন বা দুজনে তেনেকুৱা কিছু ক্ষেত্ৰত অলপ এভইড কৰাও দেখিবলৈ পোৱা যায় তোমাৰ ক্ষেত্ৰত কেতিয়াবা তেনেকুৱা হৈছে নেকি মোৰ ক্ষেত্ৰত তেনেকৈ আছে নথকা নহয় হৈছে নোহোৱা নহয় কাৰণ ফিল্ডত যোৱাৰ লগে লগে আপোনাৰ বিভিন্ন ধৰণৰ মানুহক লগ পাওঁ আচ্ছা এইবিলাক যিটো হওঁতে তোমাৰ নিজক প্ৰস্তুত কৰি কিনি কেনেকৈ হেণ্ডলিং কৰে ইয়েছ এজন মানুহে যেতিয়া কথোপকথন কৰি থাকোঁতে যদি কাৰোবাক এভইড কৰে নিজৰ মেণ্টেলি অলপ হ'লেও অকণমান মানে ভাৱনাটো হেৰি আহে নহয় জানো তো সেইখিনি তুমি কেনেকৈ হেণ্ডেল কৰা এতিয়া সেইখিনি হেণ্ডেল মানে
সাপোজ কিছুমান নেগেটিভ মানুহক আমি হয়তো পজিটিভ কৰাবলৈ কিছুমান টেকনিক আমি ইউজ কৰিবলগীয়া হয়। সাপোজ কেতিয়াবা ফিল্ডত যাওঁ, আমি ফিল্ডত সাপোজ কেতিয়াবা হয়তো দহজনক একেলগতে আমি হেৰি কৰিবলগীয়া হয়, তাৰমানে একেলগতে কণ্ডাক্ট কৰিবলগীয়া হয়, কণ্ডাক্ট কৰিবলগীয়া হয়। সো তেনে ক্ষেত্ৰত মই কেতিয়াবা কৰিছিলোঁ এনেকৈ, কিছুমান গাঁৱত সোমালে সাপোজ আপোনাৰ ঘৰৰ ভিতৰতে, তাৰমানে ইহঁতক সাপোজ দহজন মানুহ থাকিলে মই ৰুমৰ ভিতৰত এনেকৈ এজন এজনকৈহে কথা পাতোঁ। হয়, সাপোজ যিহেতু আমাৰ বডি চেকআপ যিটো মেচিন মই ইউজ কৰোঁ, চ' মেচিনটোতো প্ৰায় ক'বলৈ গ'লে কিছুমানৰ ক্ষেত্ৰত প্ৰায় মানে কি বুলি কয় এইটো এপ্লিকেশ্যনটো প্ৰায় একেই ওলায়। চ' আমি দহজন মানুহক যদি ভালকৈ যদি বুজাবলৈ যাওঁ, একেলগতে যদি বহুৱাই পেলাই যদি বুজাওঁ কথাটো, তেতিয়া কিছুমান মানুহে ভাবে চবকে একেই বেমাৰ হৈছে বা একেটাই কৈছে বা তাৰমানে সমস্যাটো একেই হৈছে নেকি, তেনেকুৱা ধৰণৰ মনোভাৱ আহে বা তেনেকুৱা ধৰণৰ কুৱেশ্যন কৰে কিছুমানে। চ' তেনে ক্ষেত্ৰত মই কৰিছিলোঁ কি, তাৰমানে ৰুমৰ ভিতৰত এজন এজনকৈ এনেকৈহে মই মানুহক বুজাই পেলাই চাপ'জ মেডিচিনবিলাক শ্বেয়াৰ কৰিছিলোঁ। আচ্ছা, সেয়াই যে কণ্ডিশ্যন ৱাইজত প্ৰেজেণ্ট অফ মাইণ্ড ৰাখি কিনি যিমানখিনি আমি কৰিব পৰা যায়, হয় সেইখিনি আমি সদায় কৰিব চেষ্টা কৰোঁ, নহয় জানো? হয়, সেয়াই হৈছে আমাৰ মিষ্টাৰ বাবুল দৰে পৰা আমি এটা কথাই গম পালোঁ যে যেতিয়া এটা ঠাইত গ'লে আমি গেডাৰিং যিটো হয়, তেতিয়া কিছুমান মানুহৰ বিভিন্ন ধৰণৰ তেনেকুৱা কিছুমান কুৱেশ্যনছ আহে, সেইবিলাক হেণ্ডেল কৰোঁতে নিজৰ মাইণ্ডটো সদায় আমি প্ৰস্তুত কৰি ৰাখি যেনেকৈ মানে প্ৰভাইড কৰিব লাগে সেইখিনি কৰা হয় বুলি আমি বাবুল দৰে পৰা আমি গম পোৱা যায়। আৰু নিশ্চয় আমি সেইখিনি হেণ্ডেল কৰিব লাগিব, কাৰণ ক্ৰাউডলি কৰা আৰু ছিংগলকৈ কৰাটো বহুতখিনি তেনেকৈ ডিফাৰেঞ্চ থাকে। আমি নিজক প্ৰস্তুত ৰাখি কিনি প্ৰেজেণ্ট অফ মাইণ্ড ৰাখি আমি যিটো উদ্দেশ্যটো আমি পূৰণ কৰিব লাগে সেইখিনি কৰিবৰ কাৰণে সদায় আমি চেষ্টা প্ৰয়োগ কৰিব লাগে। আৰু বাবুল, আমি জনামতে তুমি যেতিয়া ইয়াৰ জইনিং হৈছে তেতিয়াতো মই তোমাক পাৰ্চনেলিভাৱেই লগ পাইছোঁ, আৰু এটা কথাই কৈছিলোঁ যে তুমি এতিয়া আছা তেতিয়া আৰু এতিয়ালৈকে যেনেকৈ তুমি কথাবিলাক শুনি যেতিয়া কামবিলাক কৰি গৈছা, নহয় জানো? আৰু আমাৰ যিটো সংস্থাফালৰ পৰা কিছুমান দিয়া গাইডলাইনছবিলাক আমাৰ আছে, পুৱা গধূলি আমাৰ এক্টিভিটিছবিলাক আছে, নহয় জানো? এয়া এক্টিভিটিছখিনি কৰিবলৈ যাওঁতে ক'ৰবাত কেতিয়াবা আলচিয়া এলাভাৱ তেনেকুৱা লাগে, কিন্তু তথাপিও কিছু ক্ষেত্ৰত কেতিয়াবা আকৌ গাইজ থাকে বা নাথাকে তেনেকুৱা ধৰণৰ হেৰিবিলাকো আহি পৰে, ছিটুৱেশ্যনবিলাক, তেতিয়া নিজৰ মাইণ্ডখিনি অলপ হ'লেও মানে অলপ আপ এণ্ড ডাউন হয়, সেইখিনি সময়ত নিজক আকৌ ৰিগ্ৰ'থ কৰিবৰ কাৰণে তুমি কেনেকুৱা ধৰণৰ কৌশল বুদ্ধিবিলাক হেৰি কৰে? হয়, এইটো যিটো আমাৰ অফিচৰ যিটো এক্টিভিটিছ বুলি ক'লে, এইটো কেতিয়াবা হয়তো গাইজ থাকে কেতিয়াবা বা কেতিয়াবা নাথাকে। চ' কেতিয়াবা এনেকৈ এলেহুৱাৰ মাজতো আমি চাপ'জ অফিচৰ যিখিনি আমাক ছিষ্টেম দিছে, চ' আমি ছিষ্টেমটো ফ'ল' কৰিবই লাগিব। চ' কেতিয়াবা এনেকৈ ডেইলি নহ'লেও, কণ্টিনিউ নহ'লেও আমাৰ মাজে সময়ে চলি থাকে এক্টিভিটিছবিলাক। আচ্ছা, চ' মৰ্ণিং এক্সাৰচাইজবিলাক তো ঠিক আছে, তো কাৰণ সেইটো আমি সেইটো কাৰণে আমাৰ সংস্থাপনৰ গাইডলাইনবিলাক দিয়া হৈছে, যিটো আমি কাৰণ স্বাস্থ্য থাকিলে সকলো কাম ভাল কৰিব পাৰিব, নহয় জানো? তো এই এক্টিভিটিছখিনি কৰাৰ ফলত আমি আমাৰ ইউনিটি, আমাৰ বিবেক, আমাৰ মস্তিষ্কৰ যিটো বিবেক বুদ্ধিবিলাক আমাৰ বিকাশ হ'ব পাৰে, নহয় জানো? সেইকাৰণে আমাৰ এই সংস্থাপনৰ এইটো প্ৰভাইড কৰা হয়, আমি সদায় কৰি যোৱাটো ভাল, নহয় জানো? আচ্ছা, এই সংস্থাত কৰ্ম কৰি থকা অৱস্থাত আমি জানো তুমি ভালেখিনি কিছু ক্ষেত্ৰত আৰ্ণ কৰে, নিজৰ টাৰ্গেটখিনি ফিল আপ কৰে, আৰু এই আৰ্ণিং প্ৰচেছটো তুমি কেনেকুৱা ধৰণৰ কৌশল বুদ্ধি লগাই কিনি তুমি এপ্লাই কৰা, আৰু লগতে এই আৰ্ণ পইচাই তুমি কিবা নিজক অলপ হ'লেও সকাহ দিব পাৰিছেনে বা আমাৰ তোমাৰ পৰিয়ালবৰ্গক কিবা এটা সকাহ দিব পাৰিছেনে? হয়, নিশ্চয় মোৰ আৰ্ণিং প্ৰচেছটো আচলতে মই এনেকৈ যেতিয়াৰপৰা মই জইন কৰিলোঁ তেতিয়াৰপৰা আচলতে মোৰ এটা কথাই মোৰ লক্ষ্য আছিল,
মেনেজাৰ তো সবৰে থাকে মেনেজাৰ লক্ষ্য তো সবৰে থাকে কিন্তু তাৰ ওপৰে মোৰ এনেকুৱা এটা লক্ষ্য আছিলে যেতো মই প্ৰায় ভাগ বেছিকে আপোনাৰ যেতো গোল আছে এই গোলটোক মই সদায় এচিভ কৰিবৰ কাৰণে চেষ্টা কৰিছিলোঁ যেতো মই ফিল্ডত আমাৰ হয়তো প্ৰডাক্টৰ কমিশনো থাকে জুচি বুলি কয় যেতো সো জুচিৰ কাৰণে মই ইমান মাথা মৰা নাছিলোঁ আসলতে মই দিনটো কেনেকে গোলটো এচিভ কৰিব পাৰো প্ৰথমতে এটো মই তাৰ মানে বান্ধিলৈ লক্ষ্য হয় সো গোলটো মই যদি প্ৰতিদিনে গোলটো যদি এচিভ কৰিব পাৰো তেন্তে মোৰ মানলি আৰ্নিংটো মোৰ মজবুত বেছিকে মোৰ আহে তাৰ মানে সো জুচিটো চিন্তা কৰাতকৈ প্ৰথমতে আমি কি কৰিব লাগিব কৰ্মটো ফোকাস কৰিব লাগিব লক্ষ্যটো যিটো আমাৰ গোল আছে বা কিবা আছে এই গোলবিলাক আমি এচিভ কৰিবলৈ চেষ্টা কৰিব লাগে গোলটো যদি ডেইলি হয় তেতিয়া অটোমেটিকেলি আৰ্নিং প্ৰচেছটো আহি যায় বা আৰ্নিংটো বেছিকৈ আহি যায় আৰু এই আৰ্নিং প্ৰচেছ যিটো আৰ্ন কৰা টকা পইচা তুমি নিজক অলপ সকাহ দিব পাৰিছেনে নিশ্চয় এতিয়া ক'বলৈ গ'লেতো মোৰ আগৰ যিটো কণ্ডিশ্যনত আছিলে চ' এই কামটো জইন কৰাৰ পাছত মোৰ এতিয়া যিমানখিনি মোৰ এতিয়া প্ৰব্লেম হৈছে বা মোৰ অকল নিজৰ প্ৰব্লেমটো বুলি নহয় চ' ঘৰৰ মোৰ যিটো যিমানখিনি সমস্যা আছিলে বা সমস্যাটো গোটেইখিনি সমস্যা সমাধান কৰিব নোৱাৰে আৰু যিয়ে দুপদলে যেনেকৈ পাৰিছে এটলিষ্ট কিবা এটাতো মই সমাধান কৰিব পাৰিছোঁ চ' বহুত আগৰ তুলনাত বহুত বেছি মই এতিয়া আপোনাৰ ঘৰৰ সমস্যা মই সমাধান কৰিব পাৰিছোঁ নিজকে মই কিবা এটা কৰিব পাৰিছোঁ চ' এইবিলাকে আচ্ছা নিশ্চয় তো সেয়াই নিজৰ কৰ্মদক্ষতাৰ ফলত সকলোৱে নিজৰ যিখিনি সমস্যাখিনি সমাধান কৰিব পৰা সকলোৰে এটা শক্তি থাকে আৰু মই জানো যে মিষ্টাৰ বাবুল বৰাই নিশ্চয় সেইটো প্ৰয়োগ কৰিছে সেইকাৰণে চাগে আজি নিজৰ সমস্যাৰ লগতে পৰিয়ালৰ যিখিনি সমস্যা অকণমান সকাহ দিবৰ কাৰণে তেনেকুৱা কোনো ধৰণৰ মানে সমস্যাত নপৰাকৈ তেখেত মানে কৰি গৈছে বুলি আমি জানিব পাৰিছোঁ আচ্ছা ঠিক আছে বাবুল আমি যেতিয়া ক্ৰমান্বয়ে এটা কামৰ পৰা আনটো কামলৈ যেনেকৈ আমি কাম কৰি থকা অৱস্থাতে হওক বা যেতিয়াই হওক প্ৰমোশ্যনে হওক আমি এইবিলাক কৰিব লগা হয় হয়নে নহয় আৰু শেষত তোমাৰ অভিজ্ঞতা ফালৰ পৰা আমাৰ গাইজ বা আমাৰ মেনেজাৰসকলক তুমি তোমাৰ ফালৰ পৰা কি মেছেজ দিব বিচৰা বা তোমাৰ আৰু পৰিকল্পনা ইয়াতে সমাপ্ত নে আৰু কিবা নিজক লৈ সংস্থাক লৈ কিবা পৰিকল্পনা আছেনে নিশ্চয় মোৰ অকল ইমানতে নহয় এতিয়া বহুতখিনি মোৰ আগবাঢ়িবলৈ আছে আৰু শিকিবলৈ আছে আৰু বহু দূৰ যাবলৈ আছে এতিয়াও চ' ইয়াতকৈ আৰু মই বহুতখিনি আগলৈ যাব বিচাৰোঁ আৰু পৰিকল্পনা আছে মোৰ ছাপোজ আমাৰ সন্মানীয় এম ডি ছাৰে কৈ আছে সদায় বাৰম্বাৰ কৈ থাকে আৰু এজন মানুহে হয়তো দহখন যদি ব্ৰাঞ্চ খুলিব পাৰে তেতিয়া নিজৰ কাৰণে অলপ তাৰমানে ভাল আৰু চ' এইটো পৰিকল্পনা আছে মোৰ নথকা নহয় আৰু লাহে লাহে এনেকৈ আগবাঢ়ি যাবলৈ চেষ্টা কৰিম আৰু লগতে মই মোৰ গাইজসকলক মই এইটোৱে জনাব বিচাৰোঁ যিহেতু কিছুমানে হয়তো আমি ব্ৰাঞ্চত কৰ্মৰত অৱস্থাত হয়তো নেগেটিভ পজিটিভ এইবিলাক থাকে বা কেতিয়াবা সুখ দুখৰ মাজতে আমি কামবিলাক আমি আগবঢ়াই লৈ যাব লাগিব গতিকে আমি সময়বোৰ নষ্ট কৰিব নালাগে নিজৰ যিহেতু যিটো সংস্থাখনত আমি জইন কৰি পেলাই কাম কৰি আছোঁ নিজৰ ঘৰ হিচাপে নিজৰ ঘৰৰ দায়িত্ব হিচাপে ল'ব লাগিব আমি চ' এইটো মোৰ দায়িত্ব বুলি তাৰমানে ভাবি ল'ব লাগিব গতিকে এই কামটো নকৰিলে মোৰ নহ'বই নিজকে নিজে বাধ্য কৰাব লাগিব তুমি যেনেকৈ কৰিছা সকলোকে কৰিবৰ কাৰণে তুমি অনুৰোধ কৰিছা দায়িত্বটো থাকিলে আমি হয়তো কামবিলাক যদি আমি ভালকৈ যদি কৰি যায় তেতিয়া হয়তো অট'মেটিকেলি নিজৰ লক্ষ্যত উপনীত হ'ব পাৰিব নিজৰ লক্ষ্যত উপনীত ধন্যবাদ আমাৰ মিষ্টাৰ বাবুল দলে কাৰণ আমি সকলোৱে জানে কৰ্মই ধৰ্ম কৰ্ম নকৰাকৈ জীৱনৰ আমি কেতিয়াও উন্নতি শিখৰত আমি আগবাঢ়ি যাবলৈ কেতিয়াও সক্ষম নহওঁ তো মই ইয়াকে ক'ব বিচাৰোঁ যে নিজৰ কৰ্মক ভাল পাবলৈ শিকিব লাগে নিজৰ ইচ্ছা শক্তি আগ্ৰহ সকলো যদি আমি সামৰি লৈ কিনি নিজক এটা সমাজত প্ৰতিপন্ন কৰিবৰ কাৰণে আমি নিজক জগাই তুলিব লাগে তাকে আমি কামনা কৰিছোঁ
আর মিস্টার বাবুল দলে তোমাক সুদূর ধেমাজি শাখার পর আহিকিনি আমার লগত অকনমান টাইম স্পেন্ড করে আমার এই মেজেস্টিক জার্নি অফ সিএসএমআরলৈ আহি আমার মাজত উপস্থিত হয়ে আমাক যেটু তোমার অভিজ্ঞতাখিনি আমাক শেয়ার করার বাবে তোমাক উজ্জ্বল ভবিষ্যৎ কামনা করছো। তুমি দীর্ঘায়ু হোক আর তুমি আর বহুত আগলে আগবাড়ি যাও তাকে কামনা করছো। আর এই সেগতে মই কব বিচার আমার মেজেস্টিক জার্নি অফ সিএসএমআর ইয়াতে এই অনুষ্ঠানটা সমাপ্ত করছো। ধন্যবাদ। ধন্যবাদ।